she hoy gol hokolbur gute ghobagi hol gute mugida ohare ta bisaisu mo eku upai bisari puanae ku gubida koibu loya da ki koibu botahot sangtolot humai kunumote basisu ei pasta botade ma maisa sangtolot humai asu ulabo puanae eya bidhongki thumuha khilabistir pasor desho ভাগি শেহল বহু পৰিয়ালৰ বাসগৃহ আশ্ৰয়ৰ অভাৱত ৰাইজৰ মাজত হাহাকাৰ অৱস্থা তথাপিও মানে কোনো এজন মানুহে বা বেলেগ কোনোবা গাহিৰ ব্যক্তিকে সাবলৈ অহা নাই কিমান দুখৰ হৈছে লৱাছলি গিতা ইহঁতৰ কেনেকুৱা কাণ্ড হৈছে এনেকুৱা বেয়া মাজত হুমাই ইহঁতে জীৱনটো ৰক্ষা কৰিছে কিন্তু কোনো আজি ইতিয়া 12টা বজালৈকে কোনো এজন ব্যক্তিকে বা কোবা আহি কমাস আহি পিনি সহায় কৰাহি নাই নিহতক যে কিবা এটা খাবলৈকে দিওহি বুলি সাবৰ ৰহমহিয়া জুৱানিখা আহিছিল এজাক বিধংখী ধুমুহা আৰু শিলাবৃষ্টি হে ধুমুহা আৰু শিলাবৃষ্টিয়ে তছনস কৰি গল সকলো নিশেষ কৰি পেলালে বহু লোকৰ বাসগৃহ নিজৰ ঘৰখন চকুৰ সন্মুখতে শেষ হৈ যোৱা দেখি সকলো ঢুকিলে গৃহস্থে কত থাকিব কি কৰিব তেওঁলোকে থাকিবলৈ আমাৰ উপায় নাই এতিয়া বহু পৰিয়ালৰ বাসগৃহ ভাগি নিশেষ হোৱাৰ ফলত অঞ্চলটোত এক হাহাকাৰময় পৰিৱেশৰ সৃষ্টি হৈছে ৰহমহিয়া বগৰীতলীয়া গেনিচুকৰ লগতে বৃহৎ অঞ্চলটোৰ ৰাইজে এতিয়া খাদ্য আৰু আশ্ৰয়ৰ অভাৱত সময় পাৰ কৰিবলগীয়া হৈছে সব ভাগি শেষ হৈ গ'লে থাকিম গত চৰকাৰটো আমাক এতিয়া অকণমান চকুন মেলি চাব লাগে কিবা এটা অন্তত দিব লাগে ভিতৰত বস্তু শেষ হৈ গ'ল ধান চাউল শেষ হৈ গ'ল সব বস্তু ভাগি চিগি শেষ হৈ গ'ল আমি থাকিম ক'ত এতিয়া আমাৰ থাকিবলৈ কিবা এটা সুবিধা কৰি দিব লাগে অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ চাবুৱা শেষ হৈ গল সকলোবোৰ গোটেই ঘৰবাগি হল গোটেই মুগিদা বিচাৰিছো মই একো উপায় বিচাৰি পোৱা নাই কি সুবিধা কৰিব ল'ৰা এটা কি কৰিব বতাহত চাংতলত সোমাই কোনোমতে বাচিছো এই পাঁচটা বতাহ ধুমুহা মাৰিছে চাংতলত সোমাই আছো ওলাব পৰা নাই এয়া বিধংসী ধুমুহা শিলাবৃষ্টিৰ পাছৰ দৃশ্য ভাগি শেহল বহু পৰিয়ালৰ বাসগৃহ আশ্ৰয়ৰ অভাৱত ৰাইজৰ মাজত হাহাকাৰ অৱস্থা তথাপিও মানে কোনো এজন মানুহে বা বেলেগ কোনোবা গাহিৰ ব্যক্তিকে চাবলৈ অহা নাই কিমান দুখৰ হৈছে লৰাছোৱালীকেইটা ইহঁতৰ কেনেকুৱা কাণ্ড হৈছে এনেকুৱা বেয়া মাজত সোমাই সিহঁতে জীৱনটো ৰক্ষা কৰিছে কিন্তু কোনো আজি ইতিয়া 12টা বজালৈকে কোনো এজন ব্যক্তিকে বা কোবা আহি কমাস আহি পিনি সহায় কৰাহি নাই নিহতক যে কিবা এটা খাবলৈকে দিওহি বুলি সাবৰ ৰহমহিয়াত জুৱানিখা আহিছিল এজাক বিধংসী ধুমুহা আৰু শিলাবৃষ্টি হে ধুমুহা আৰু শিলাবৃষ্টিয়ে তছনছ কৰি গল সকলো নিশেষ কৰি পেলালে বহু লোকৰ বাসগৃহ নিজৰ ঘৰখন চকুৰ সন্মুখতে শেষ হৈ যোৱা দেখি সকলো ঢুকিলে গৃহস্থে কত থাকিব কি কৰিব তেওঁলোকে থাকিবলৈ আমাৰ উপায় নাই এতিয়া বহু পৰিয়ালৰ বাসগৃহ ভাগি নিশেষ হোৱাৰ ফলত অঞ্চলটোত এক হাহাকাৰময় পৰিৱেশৰ সৃষ্টি হৈছে ৰহমহিয়া বগৰীতলীয়া গেনিচুকৰ লগতে বৃহৎ অঞ্চলটোৰ ৰাইজে এতিয়া খাদ্য আৰু আশ্ৰয়ৰ অভাৱত সময় পাৰ কৰিবলগীয়া হৈছে সব ভাগি শেষ হৈ গ'লে থাকিম গত চৰকাৰটো আমাক এতিয়া অকণমান চকুন মেলি চাব লাগে কিবা এটা অন্তত দিব লাগে ভিতৰত বস্তু শেষ হৈ গ'ল ধান চাউল শেষ হৈ গ'ল সব বস্তু ভাগি চিগি শেষ হৈ গ'ল আমি থাকিম ক'ত এতিয়া আমাৰ থাকিবলৈ কিবা এটা সুবিধা কৰি দিব লাগে অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ চাবুৱা